ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মাজত থকা দধিয়া এতিয়া জলমগ্ন। চাৰিওফালে কেৱল পানী, যেনিয়ে চাই আচলতে পানী তেনিয়ে পানী দেখা যাব। এক সাগৰ সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে। বছৰটো এইটো পঞ্চমটো বান আৰু পঞ্চমটো বানত এনেদৰে বিধ্বস্ত হৈছে দধিয়াবাসী। দধিয়া প্ৰত্যেকখন গাঁও আমি দৃশ্য দেখুৱাইছোঁ আৰু ইতিমধ্যেই প্ৰায় 2-3খন গাঁৱৰ দৃশ্য আমি পৰিদৰ্শন কৰিছিলোঁ। তাৰপিছত দেখিছিলোঁ প্ৰতিখন গাঁও এনেদৰে বানত সম্পূৰ্ণৰূপে ডুব গৈ আছে আৰু বানত যিসকল লোক বানত কক বকাই থাকিব লগা হৈছে। আৰু দীৰ্ঘদিনৰ পৰা যি সমস্যা, এইসমূহ সমস্যা বান সমস্যা কিন্তু এতিয়াও দধিয়াবাসী সমস্যাৰ পৰা মুক্ত হোৱা নাই। দীৰ্ঘ সময় আচলতে প্ৰায় তিনিচুকীয়া জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ কাষতে প্ৰায় বিগত যি বৰ্ষ, সেই বৰ্ষটোত প্ৰায় একেলেঠাৰি আচলতে কেইবা মাহ ধৰি যি প্ৰতিবাদ সাব্যস্ত কৰিছিল পুনৰ সংস্থাপনৰ বাবে, এই স্থানৰ পৰা দধিয়াবাসীক আচলতে লৈ যাব লাগে, যাতে যি স্থানত এটা সুন্দৰকৈ থাকিব পৰাকৈ এটা ঠাই, ওখ এটা ঠাই আচলতে চৰকাৰৰ ওচৰত আহ্বান জনাইছিল, দাবী জনাইছিল। তাৰপিছতো কিন্তু আজিও এইসকল লোকৰ সমস্যা হৈ ৰ'ল। প্ৰথমতে মই ভাগ্যক এটা দৃশ্য দেখুৱাই ল'বলৈ অনুৰোধ কৰিছোঁ, যিটো আমি এতিয়া আছোঁ দধিয়াৰ যিটো এখন গাঁও, কামি গাঁও, সেই কামি গাঁৱৰ মাজত আছোঁ আৰু এজন লোকৰ বাসগৃহত আছোঁ। চাংঘৰত প্ৰায় 30 ফুট ওখ যিখন চাংঘৰ, সেই চাংঘৰ ইতিমধ্যে বুৰি গৈছে পানীৰ যি জলস্ৰোত, সেই জলস্ৰোতে আচলতে অতি ভয়ানকভাৱে যিসকল শিশুসকল আছে এনেদৰে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। বহু লোকে আচলতে বহু পশুধন ইয়াৰ পৰা উটুৱাই লৈ গৈছে। আৰু ইয়াৰ যি বিশাল সাগৰ সদৃশ যি পৰিৱেশৰ সৃষ্টি হৈছে, এইসকল লোকৰ টুলুঙা নাওখনেই একমাত্ৰ সম্বল। আৰু এইসকল লোকে জীৱনৰ যি আচলতে যি জীৱন সংগ্ৰামখন এনেদৰে কৰিবলগীয়া হৈছে। আৰু প্ৰায়সকল লোক ইয়াৰ পৰা গুচি যাবলগীয়া হৈছে, কিন্তু কৰোণা মহামাৰীৰ বাবে এইসকল লোক আচলতে শিবিৰলৈ যাব পৰা নাই, বা এই স্থান এৰি কৰোণা মহামাৰীৰ ভয়ত একেলগে শিবিৰত থাকিবলৈ আচলতে যাবলৈ সাহস কৰিব পৰা নাই। গতিকে তেনেস্থলত দুয়োটা কৰোণা আৰু বানপানীৰ সমস্যা, এই সমস্যা আচলতে এইসকল লোকক হেঁচা মাৰি ধৰিছে বুলি ক'লেও ভুল নহ'ব। গতিকে এয়া দধিয়াবাসীৰ যি দৃশ্য দেখিলে আচলতে চকু কপালত উঠিব। আৰু ইয়াৰ পৰা আমি দৃষ্টিগোচৰ কৰাইছোঁ, ৰাইজে যাতে দেখক, প্ৰাগ নিউজৰ দৰ্শকসকলক দেখুৱাইছোঁ, এইসকল চৰকাৰী যিসকল লোক আছে, চৰকাৰী যি বিষয়া আছে, নেতৃবৰ্গ আছে, প্ৰশাসন আছে, চাবুৱা সমষ্টিৰ যিগৰাকী বিধায়ক আছে, সেইগৰাকী বিধায়কে আজি কিছু ঠাই পৰিদৰ্শন কৰিছে। এইসকল লোকৰ আচলতে পুনৰ সংস্থাপনৰ বিষয়টোত কেনেদৰে সমাধান কৰিব, সেয়াও অলপ ঘৰৰ গৰাকী আছে চমুকৈ তেখেতৰ পৰা মন্তব্য ল'বলৈ যত্ন কৰিম। দাদা, কিছু আগুৱাই আহক, আপোনাৰ পৰা মন্তব্য ল'ম। যিহেতু এই স্থানত আপুনি আছে, কেনেদৰে আছে, যিহেতু দীৰ্ঘ সময়ৰ পৰা আপোনালোকে সদায় এনেদৰে সমস্যাৰ সন্মুখীন হৈ থাকিবলগীয়া হয়, আৰু তাৰপিছতো কোনো ধৰণৰ সমস্যা আজি পৰ্যন্ত পৰা নাই, কেৱল এটাৰ পিছত আনটো সমস্যা সৃষ্টি হৈছে, কি ক'ব? আমাক যি ক'বলগীয়া আছে, যিটো আছে সেইটো কৈ দিম। মানে আমাৰ আকৌ এতিয়া পানীটো বাঢ়ি গৈছে, খাবও নাপায়, টিউবৱেল পানীও নাই, টিউবৱেল ডুবি গ'ল, চব ডুবি গ'ল। আকৌ বইল কৰি কিনি পানীটো খাবলগীয়া হৈছে। এনেকুৱা আমাৰ হৈছে যে এনেকুৱা সমস্যা হৈছে যে কি কৰিবা আৰু। সেইটো নদীৰ পানীকেইটাতো এনেকুৱা বইল কৰি কিনি খাওঁ লাগিছে, আকৌ পানীটো তেনেকুৱা বাঢ়িছে। কি কৰিব, অৱস্থাই নাইকিয়া হৈছে আমাৰ। কুঁৱাও নাই, একো নাই, গৰু ম'হ ছাগলী চব মৰি গৈছে, কি কৰিবি, সেইটোৱে আৰু। উপায়হীন এইগৰাকী আচলতে ঘৰৰ মূল গৰাকী এইখন পোহপাল দি আছিল, পৰিয়াল পোহপাল দি আছিল। তাৰপিছত কিন্তু এইসকল লোক ইয়াৰ পৰা আচলতে গুচি যাব লগা হৈছে। আৰু এনেধৰণৰ যি অৱস্থা, সেই অৱস্থা আচলতে এইসকল লোকক প্ৰায় কোঙা কৰি পেলাইছে। আমি বাহিৰৰ দৃশ্যসমূহ দেখুৱাই আছোঁ, ভাগ্যই দেখুৱাই আছে কেমেৰাত, কেনেদৰে আচলতে দধিয়াৰ প্ৰতিটো অঞ্চল, আচলতে প্ৰতিখন গাঁও, 4খন গাঁও ইতিমধ্যে মই তাক কৈছোঁ, প্ৰতিখন গাঁও ইতিমধ্যে জলমগ্ন হৈ ডিব্ৰু ডাঙৰি নৈ আৰু ব্ৰহ্মপুত্ৰৰ যি বাঢ়নি পানী, সেই বাঢ়নি পানী আচলতে জলপৃষ্ঠ ইতিমধ্যে সম্পূৰ্ণৰূপে বোৱাই পেলাইছে। এইসকল লোকৰ কিন্তু সমস্যা হৈ ৰ'ল, আজিও সমস্যা সমাধান নহ'ল। আৰু এতিয়াও আচলতে মই আকৌ এবাৰ কৈছোঁ, যিহেতু যিসকল লোক আছে, ইয়াৰ পৰা যেতিয়া নিশা পানী বাঢ়ি আহে, এইসকল টুলুঙা নাও লৈ ইয়াৰ পৰা পলায়ন কৰে, বা নিৰ্দিষ্ট নিৰাপদ স্থানলৈ পলায়ন কৰা দেখা যায়। কিন্তু চৰকাৰে এইসকল লোকৰ সমস্যা সমাধান কৰি এইসকল লোকক যাতে নিৰাপদ স্থানত ৰাখি, এইসকল লোকে যাতে অনাগত সময়ত কেনেদৰে আচলতে সুস্থিৰ জীৱন যাপন কৰিব পাৰে, এটা পৰিৱেশ গঢ়ি তোলে, তাৰ বাবে আচলতে ব্যৱস্থা কৰিব লাগে চৰকাৰে। আৰু বিশেষকৈ যিসমূহ বিদ্যালয় আছিল এই স্থানত থকা, দধিয়া অঞ্চলত থকা, বা ডিব্ৰু-চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মাজত থকা যিখন লাইকা বা দধিয়া, দুইখন অঞ্চলত দধিয়াৰ প্ৰতিখন বিদ্যালয় বা প্ৰতিখন ঘৰ ইতিমধ্যে বানৰ কবলত আছে। বানৰ পানীত ইতিমধ্যে ডুব গৈ আছে। আচলতে ঘৰৰ কিছু স্থানত মুধচ পাইছেগৈ। এখন বিদ্যালয় আমি দেখি আহিছিলোঁ, সেইখন বিদ্যালয় সম্পূৰ্ণৰূপে পানীত ডুব গৈ আছে। আৰু এইসকল যুগৰ যদি যন্ত্ৰণা, যিসকল দধিয়াবাসীৰ যন্ত্ৰণা, সেই যন্ত্ৰণা কিন্তু
ইয়াৰ পৰা আচলতে আমি দৃষ্টিগোচৰ কৰিছোঁ যাতে চৰকাৰে এইসকল লোকৰ সমস্যা সমাধানৰ ক্ষেত্ৰত এক ব্যৱস্থা গ্ৰহণ কৰে।